নীল নয়না, মৌন উঠৰ অব্যক্ত কথাবোৰ তোমাক কওঁ কেনেকৈ? উঠৰ ফাকেৰে শব্দৰ আন্দোলন বহুবাৰ, নিজৰে আহিব ধৰা মৰমৰ আস্ফালন হৃদয়ৰ অজুহাতত ধনবান হৈ পৰে। নৈ গৰা খহাদি বুকুখন খহিবলৈনো কত পৰ, হাজাৰ অমানিশা দশকত থোপ খাই ভৰপক মৰমৰ টান, তথাপিও উজুতি খোৱাৰ অজুহাতত মৌন উঠৰ জ্বলন্ত হেঁপাহ, চিগাৰেটৰ কুণ্ডলিত যাত্ৰা ঠিকনাবিহীনভাৱে। বৰ্ষাসিক্ত আবেলিৰ শেষ বেলিৰ হাঁহিত তোমাৰ পকোৱা চুলিৰ চিনাকি চিনাকি লগা লৰিয়ালৰ গোন্ধ, ৰিব ৰিব বতাহৰ বা লাগি লৰিয়াই সাউতকৈ বুকুৰ ধপধপনি বাঢ়ি যায়, চিনাকি উশাহৰ মৰমৰ সুতি বৈ আহে তপত কলি যায় ৰন্ধে ৰন্ধে। কিয় জানো কব খুজিও ৰৈ যাওঁ বহুবাৰ, হৃদয়ৰ কথাবোৰ হৃদয়তে বাহৰ পাতে, বুকুৰ কথোপকথনো নিজম পৰে, হেৰুৱাৰ ভয়ত উঠৰ পাৰ কম্পিত হৈ পৰে। শব্দৰ আন্দোলনত এডৰা উশাহে তোমাৰ হৃদয় স্পৰ্শ কৰিব পৰাকৈ মৰমৰ হাকুকহাত ব্যস্ত হৈ পৰে দিন ৰাত। নীল নয়না, সেউজীয়া আবেলিৰ সেউজীয়া পৃথিৱী বিচাৰি উশাহৰ লহৰ ভাই, মৌন উঠৰ ফাকেৰে তোমাক পোৱাৰ আবেগেৰে হিয়াত এহাগৰ মৰমে জোৱাৰ তোলে। নীল নয়না, মৌন উঠৰ অব্যক্ত কথাবোৰ তোমাক কওঁ কেনেকৈ? তু হী